ঘুনাখুটির পাৰৰ পৰা আহি তেওঁ অসম উজলাইছিল। নিৰলস ব্ৰতী আছিল ভাষা সাহিত্যৰ সাধনাত। নীৰৱে থাকি ভালপোৱা ব্যক্তিজন নীৰৱে আঁতৰি গ'ল। বিশিষ্ট শিক্ষাবিদ, সাহিত্যিক তথা ভাষা সাহিত্য সংস্কৃতিৰ গৱেষক ডক্টৰ তাবুৰাম টাইড আৰু নাই। দীৰ্ঘদিনীয়া অসুস্থতাৰ অন্তত মহানগৰীৰ এপল' হস্পিটেলত শনিবাৰে পুৱা 7:30 শেষ নিশ্বাস ত্যাগ কৰে বৰেণ্য ব্যক্তিগৰাকীয়ে। খবৰ পাই হস্পিটেলত আহি ভিৰ কৰিলেহি তেওঁৰ আত্মীয় স্বজন লগতে অলেখ গুণমুগ্ধ হয়। তেখেত আমাৰ পৰিয়ালটো বাদে আমাৰ জাতিটোৰ কাৰণে এটা মানে অপূৰণীয় ক্ষতি হৈছে বুলি আমি নিজে অনুভৱ কৰিছোঁ। আমি মৰ্মান্তিক আঘাত পাইছোঁ যেন আমাৰ পৰা যেন আৰু কিবা এটা নাইকিয়া হ'ল। আমাৰ মোৰ খুৰা আছিলে আৰু মোৰ আমাৰ মানে মোৰ দেউতা ডাঙৰ আছিলে। এটা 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 আমাৰ বৃহৎ ক্ষতি হৈছে আমাৰ মাজৰ পৰা। ৰাজ্য চৰকাৰৰ হৈ উপস্থিত হ'ল হিমন্ত বিশ্ব শৰ্মা। মুখ্যমন্ত্ৰীৰ নিৰ্দেশ ক্ৰমে সম্পূৰ্ণ ৰাজ্যিক মৰ্যাদাৰে সম্পন্ন হ'ব টাইডৰ শেষকৃত্য। আমাৰ মাজৰ পৰা এটা উজ্জ্বল নক্ষত্ৰ হেৰাই গ'ল। তেখেতৰ যি অন্ত্যেষ্টিক্ৰিয়া ইতিমধ্যে পৰিয়াল আৰু মিচিং স্বায়ত্তশাসিত পৰিষদে সিদ্ধান্ত লৈছে যে লখিমপুৰ জিলাৰ গোগামুখত কৰা হ'ব। পৱন হংসৰ লগত যোগাযোগ কৰিছোঁ। যদি কাৰিকৰীভাৱে মৃত শৰীৰ হেলিকপ্টাৰত লৈ যোৱাৰ ব্যৱস্থা আছে তেতিয়াহ'লে নিশ্চয় তাৰ ব্যৱস্থা হ'ব। তাবুৰাম টাইড আছিল একেধাৰে শিক্ষাবিদ, ভাষাবিদ, সাহিত্যিক তথা বিদগ্ধ পণ্ডিত, সেবাৰ অধ্যক্ষ, SCERTৰ অধ্যক্ষ, আনন্দৰাম বৰুৱা ভাষা কলা সংস্কৃতি প্ৰতিষ্ঠানৰ অধ্যক্ষ, অসম চৰকাৰৰ উচ্চ শিক্ষাৰ উপসঞ্চালক আদি বিভিন্ন পদ অলংকৃত কৰা ব্যক্তিজনে অসমীয়া সাহিত্যৰ জগতখনলৈ উল্লেখযোগ্য বৰঙণি যোগাইছিল। তাহানিতেই উত্তীৰ্ণ হৈছিল ইণ্ডিয়ান ফৰেইন ছাৰ্ভিচৰ পৰীক্ষাটো। অৱশ্যে ব্যক্তিগত কাৰণত সম্ভৱ নহ'ল যোগদান। টাইডে ৰচনা কৰিছিল ইংলিছ ফৰ স্কুলছ, ব্যাকৰণৰ উপৰি একুৰি নিবন্ধ, ফক ছংছ অৱ দ্য মিছিংছ, বাণীকান্ত কাকতি, দ্য মেন এণ্ড হিজ ৱৰ্কছ আদি বহু গুৰুত্বপূৰ্ণ গৱেষণামূলক গ্ৰন্থ লাভ কৰিছিল বহু সন্মান। এমিনেণ্ট এডুকেশ্যনিষ্ট হিচাপেও সকলোৱে চিনি পাইছিলে, যথেষ্ট খ্যাত আছিলে, সকলোৱে বহুতখিনি সন্মান পাইছিলে, বহুতখিনি এৱাৰ্ড পাইছিলে আৰু তেনেকুৱা এজন ব্যক্তি আজি ঢুকোৱাৰ কাৰণে আমি যথেষ্ট দুঃখিত হৈছোঁ। দেওবাৰে গোগামুখত সম্পন্ন কৰা হ'ব শেষকৃত্য। বেলতলৰ ছাৰ্ভেৰ চন্দন নগৰস্থিত বাসভৱনৰ পৰা হেলিকপ্টাৰেৰে লৈ যোৱা হ'ব নশ্বৰ দেহ। ইয়াৰ বাবে প্ৰয়োজনীয় সকলো ব্যৱস্থা গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে। ভিডিঅ' জাৰ্নেলিষ্ট ধীমানৰ সৈতে ইমৰাণ আলী, প্ৰাগ নিউজ, গুৱাহাটী।